নমস্কাৰ এই মুহূৰ্তত এটা অতি খুবই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো এটা বিগ ব্ৰেকিং নিউজ আমাৰ হাতত আহি পৰিছে লক্ষীমপুৰত পুনৰ বানে সংহাৰ উত্থান কৰিছে সুবনকিৰ বাহনি পানী উটুৱাই দিছে মথাউৰি আৰু মথাউৰি ভাঙি এটা প্লাবিত হৈছে কেবাখনো গাঁও আৰু বানে তাণ্ডৱ চলাইছে এটা বিগ ব্ৰেকিং এই মুহূৰ্তত টাইমেট দৰ্শকসকলৰ বাবে লৈ আহিছো লক্ষীমপুৰত এবাৰ বানৰ তাণ্ডৱ সুবনকিৰ বাহনি পানীয়ে খহালে মথাউৰি বাঢ়নি পানীয়ে মথাউৰি ভঙাৰ ফলত এতিয়া প্লাবিত হৈছে কেইবাখনো গাঁও ভীমপাৰা মথাউৰি ভাঙি বানে বুৰালে কেইবাখনো গাঁও আমি জনাইছো এই মুহূৰ্তত এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ বানত প্লাবিত হৈছে কেইবাখনো গাঁও কেইবাখনো গাঁও এতিয়া বানত প্লাবিত হৈছে আৰু বানে সংকাই ৰূপ ধাৰণ কৰিছে বন্যাত্যৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে তেলাহী মৌজাৰ অন্তৰ্গত কেইবাখনো গাঁও এতিয়া বানৰ কবলত পৰিছে সুবনকিৰিৰ বাঢ়নি পানীয়ে সন্ত্ৰাস চলাইছে লক্ষীমপুৰত চন্দ্ৰপুৰ আৰু ন আলিৰ মাজত এটা মথাউৰি এটা অংশ ছিঙি যায় যাৰ বাবে কেইবাখনো গাঁও এতিয়া প্লাবিত হৈ পৰিছে আমি জনাইছো এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ কিয়নো দুৰ্গা পূজাৰ পাছত সাধাৰণতে বান নহয় বা বানৰ পৰিস্থিতি দেখা পোৱা নাযায় কিন্তু এইবাৰ লক্ষীমপুৰত শেহতীয়াকৈ দিন নেৰানেপেৰা বৰষুণ দিবলৈ আৰম্ভ কৰিছে বিগত কেইবাটাও দিন ধৰি এই নেৰানেপেৰা বৰষুণৰ বাবে এতিয়া সুবনকিৰি জলপৃষ্ঠ বৃদ্ধি পাইছিল সুবনকিৰি জলপৃষ্ঠ বৃদ্ধি পাইছিল আৰু এইদৰে এটা মথাউৰি ভাঙি দিছে সুবনকিৰিৰ বাঢ়নি পানীয়ে যাৰ বাবে এটা বিস্তীৰ্ণ অঞ্চল প্লাবিত হৈছে গাঁওবাসী আতংকিত হৈ পৰিছে বন্যাত্যৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বিস্তীৰ্ণ অঞ্চল বানত পৰিছে পুনৰ দুটাকৈ দৃশ্যাংশ দেখুৱাইছো সুবনকিৰি বাঢ়নি পানী এইদৰে বুৰাই পেলাইছে এটা বিস্তীৰ্ণ অঞ্চল কেইবাখনো গাঁও প্লাবিত হৈছে চন্দ্ৰপুৰ আৰু ন আলিৰ মাজৰ যিটো পথ আছিল এই পথছোৱাতে মথাউৰি ছিগিছে তেলাহী মৌজাৰ অন্তৰ্গত কেইবাটাও অংশ অঞ্চল এইদৰে বানত প্লাবিত হৈছে আমি দৃশ্যাংশ আগবঢ়াইছো যাব এতিয়া প্ৰথম যাব এইটো ৰাখি আছিলোঁ বহুত বহুত